আৰু খন্তেক সময় পিছতে কাৰামুক্ত হ'ব ভিক্টৰ দাস বানবজাৰ থানাৰ পৰা ধীৰেণ পাৰাৰ এফআৰইউ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে ভিক্টৰৰ আৰু যাৱতীয় কাম-কাজৰ বাবে সিজিএম আদালতলৈ নিয়া হৈছে ভিক্টৰ দাসক আদালতৰ কাম-কাজ সম্পন্ন হোৱাৰ পিছতে মুকলি আকাশৰ তললৈ আহিব ভিক্টৰ উল্লেখযোগ্য যে শুকুৰবাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে 29 ছেপ্টেম্বৰলৈ ভিক্টৰৰ অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰিছিল শুকুৰবাৰে আদালতৰ কাম সম্পূৰ্ণ নোহোৱাত পানবজাৰ থানাতে ৰখা হৈছিল ভিক্টৰ দাসক আৰু আজি স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত সিজিএম আদালতলৈ লৈ যোৱা হৈছে সিজিএম আদালতৰ আনুষ্ঠানিকতাখিনি সম্পন্ন হোৱাৰ পাছতে মুকলি আকাশৰ তললৈ ওলাই আহিব ভিক্টৰ দাস যোৱা 9 ছেপ্টেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিল ভিক্টৰ দাসক 8 ছেপ্টেম্বৰত টুইট কৰি মুখ্যমন্ত্ৰীক টেগ কৰিছিল জিপি সিঙক টেগ কৰিছিল যত চতুৰ্থ বৰ্গ তৃতীয় বৰ্গৰ চাকৰি নামত ধনৰ লেনদেন হোৱাৰ অভিযোগ উত্থাপন কৰিছিল আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষী থানালৈ তলব কৰা হৈছিল আৰু আৰক্ষীয়ে দাবী কৰা অনুসৰি ভিক্টৰ দাসে কোনো উপযুক্ত তথ্য প্ৰমাণ দাখিল কৰিব পৰা নাছিল আৰু সেই পৰিপ্ৰেক্ষিততে ভিক্টৰ দাসক এই নিযুক্তি প্ৰক্ৰিয়া বিপথে পৰিচালিত কৰাৰ অভিযোগত গোচৰ ৰুজু কৰি ছটাকৈ ধাৰা আৰোপ কৰি গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সাত দিন ধৰি কাৰাবন্দী হৈ থকাৰ পিছত কালি গুৱাহাটী উচ্চ ন্যায়ালয়ে অন্তৰ্বৰ্তীকালীন জামিন মঞ্জুৰ কৰে আৰু আজি কিছু আনুষ্ঠানিকতা বাকী আছে চিজিএম আদালতত এই মুহূৰ্তত লৈ যোৱা হৈছে ভিক্টৰ দাসক আৰু খন্তেক সময় পিছতে মুকলি আকাশৰ তললৈ ওলাই আহিব ভিক্টৰ দাস সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছো এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত ভাস্কৰ কিছু পরিবেশ দেখাম কামরূপ পক্ষ ন্যায়িক দণ্ডাধীশ আদালতৰ সন্মুখৰ দৃশ্যাংশ ইয়াত দেখিবলে পাই আছে অঞ্জন আছে মোৰ লগত অঞ্জনক দেখুৱাব অনুৰোধ কৰিছোঁ এই মুহূৰ্তত এয়া হৈছে কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশ কাৰ্যালয়ৰ সন্মুখৰ দৃশ্যাংশ এই মুহূৰ্তত এনেদৰে সাজু কৰি তোলাইছে যাতে আচলতে ভিক্টৰ দাসৰ কোনো ধৰণৰ ভাষ্য সংগ্ৰহ কৰিব নোৱাৰে এখন কলা গিলাচ সম্পূৰ্ণ এখন বাহনত যে বলেৰ' বাহনত তেওঁক লৈ অনা হৈছিলে যিহেতু ইতিমধ্যেই যোৱাকালি আচলতে যিধৰণে অন্তৰ্বৰ্তীকালীন জামিন লাভ কৰিছিলে ভিক্টৰ দাসে আৰু তাৰপাছতে হয়তো আশা কৰা হৈছিল সকলোৱে ভাবিছিল যে যোৱাকালি নিশাই আচলতে তেওঁক যাবলৈ দিয়া হ'ব কিন্তু যোৱাকালি তেওঁক নিশাটো পানবজাৰ থানাত ৰখাব লগা হ'ল কাৰণ যিধৰণৰ প্ৰচিডিউৰ থাকে যিধৰণৰ নিয়ম থাকে সেই নিয়ম আচলতে সম্পূৰ্ণ নহ'ল যোৱাকালি যাৰ বাবে আজি কিছু সময় পূৰ্বে আচলতে বিশেষ কটকটীয়া নিৰাপত্তাৰ ব্যস্ততাৰ মাজত মুখ্য ন্যায়িক দণ্ডাধীশৰ কাৰ্যালয়ৰ সন্মুখত তেওঁক ৰখোৱাইছিলে আমি মাতৃৰ সৈতে কথা পাতিছিলোঁ মাতৃয়ে ধন্যবাদ জ্ঞাপন কৰিছিলে আদালতৰ লগতে যিগৰাকী অধিবক্তা আছিলে অংশুমান বৰুৱা জান অংশুমান বৰুৱাৰ বাবে আচলতে যি জামিন লাভ কৰিবলৈ সক্ষম হ'ল ভিক্টৰ দাসে তেওঁক ধন্যবাদ জ্ঞাপন কৰিছিলে আৰু জ্ঞাপন কৰি তেওঁ এটা কথা কৈছিলে যে যিহেতু 29 তাৰিখলৈ অন্তৰ্বৰ্তীকালীন জামিন আচলতে তেওঁক জামিনত থাকিব গতিকে সেই সময়লৈ সংবাদ মাধ্যমত কোনো ধৰণৰ তেওঁ মুখ খুলিব বিচৰা নাই বা দিয়া নাই মুখ্য আৰক্ষী বিষয়াৰ ফালৰ পৰা মই পুনৰবাৰ কৈছোঁ এই মুহূৰ্তত এই পৰিৱেশ কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত সন্মুখভাগৰ দৃশ্যাংশ এনেদৰে গেট বন্ধ কৰি দিয়াছে যাতে ভিক্টৰ দাসৰ ভাষ্য কোনেও সংগ্ৰহ কৰিব নোৱাৰে কাৰণ আনুমানিক হয়তো আধা ঘণ্টাৰ পৰা 45 মিনিটৰ ভিতৰত হয়তো তেওঁক যিহেতু মুখ্য যি ন্যায়িকৰ সন্মুখত তেওঁক যিহেতু এই মুহূৰ্তত হাজিৰ কৰা আছে তাৰপাছতে তেওঁক সাক্ষ্য গ্ৰহণ কৰা হ'ব আৰু সেয়া সম্পন্ন হ'লেই খুব কম সময়ৰ ভিতৰতে তেওঁক ওলাই আহিব আৰু ওলাই অহাৰ পাছত আমি হয়তো ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম কিন্তু মই পুনৰবাৰ এই মুহূৰ্তত এই পৰিৱেশ এয়া আচ্ছা আমি পৰিৱেশ চাম ভাস্কৰ আমি পৰিৱেশ চাম আনুষ্ঠানিকতা এতিয়াও কিছু বাকী আছে মাতৃৰ ভাষ্য আছে মাতৃয়ে কি ভাষ্য আগবঢ়াইছে ভিক্টৰৰ জামিন সন্দৰ্ভত আমি মাতৃৰ ভাষ্য এই মুহূৰ্তত আগবঢ়াই ল'ব বিচাৰিম ভাস্কৰ আপুনি সংযুক্ত হৈ থাকক মই মানে কি আৰু মই প্ৰথমৰ পৰাই কৈছোঁ যে ভিক্টৰে কাৰো বিৰোধী কৰা নাছিলে কিন্তু মই মানে আজি ক'ব বিচাৰিম যে গোটেই অসমবাসী ৰাইজ লগতে তাৰ ষ্টুডেণ্টখিনি বা পেৰেণ্টছখিনি বা আপোনালোক চবৰে যিমান সহায় সহযোগ তাৰ কাৰণে মই অশেষ ধন্যবাদ লগতে মহামান্য আদালত আৰু বৰাদেৱ ডাঙৰীয়াক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনাইছোঁ আৰু সেয়া মাতৃৰ ভাষ্য সংবাদ মাধ্যমকো ধন্যবাদ জ্ঞাপন কৰিছে আদালতক ধন্যবাদ জ্ঞাপন কৰিছে মাতৃয়ে ভিক্টৰ দাস যোৱা ন ছেপ্টেম্বৰৰ পৰা কাৰাবন্দী হৈ আছিল আৰু অৱশেষত আজি কিছু সময় পিছতে মুকলি আকাশৰ তললৈ ওলাই আহিব আৰু ইতিমধ্যে ভিক্টৰ দাসে বাৰে বাৰে কৈ কৈছে যে তেওঁ ভাগৰি নপৰে এই যুঁজখন তেওঁ যুঁজি যাব এই কথা উল্লেখ কৰিছে ভিক্টৰ দাসে গতিকে মুকলি আকাশৰ তললৈ ওলাই আহি ভিক্টৰ দাসে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়াও লক্ষণীয় হ'ব ভাস্কৰ এই মুহূৰ্তত বিদায় জনাম আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে মিডডে 18ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম সময় হ'ল এটা চমু বাণিজ্যিক বিৰতিৰ
এইটো এটা নতুন পরিচয়।